আয়ুই দেহি কাপড়গুলো যে কি অবস্থা হয়েছে। নাকান্দিবি, তই কান্দিলে মোৰ হিয়াখন ধৰেহি শোকে খুন্দা মাৰি। ৰাঙলী, তয়ো আছ গোমুঠা মাৰি। বগীবাই, তোর গা তো দেখুন এই সোপা ভেকুর। ইসরাম, কি হব মোর কলি ভনীজনী, শত দিন বাকসর ভিতর সুমায় সুমায় তোর এই অবস্থা হয়েছে, কি হব। এনে হেন বহাগর বিহুটো গল, তোক গাত এপাক লৈ নাচিবৰো নহলো। কিমান খন যে বিয়া আছিল, অ তোক পিন্ধি বিয়ালৈ যাওঁ, অ ফুটা কপাল। নহল আৰু বিয়া হোৱা, জোৰোণৰ দিনা এইযোৰ পিন্ধিম বুলি ভাবি আছিলো, নহল আৰু। কই নহয় ভবা কথা নহয়, সিদ্ধি বাটত আছে কৰোণা বিধি। মই পাহৰা বুলি কৈছ, মই তহঁতক পাহৰিব পাৰো নেকি? কিমানখন বিয়া আছিল, তহঁতক মই এনেয়ে হাতে পিন্ধাৰ কথা আছিল। মই জানো তহঁতে ভালে থাকিবিয়ে, উপায়তো নাই, থাকচোন ভাল দিন আহক, পিন্ধিম দে তহঁতক। ৰাঙলী, গোলাপী, সেউজী, কলি, বগী আৰু গহনা গাঁথৰি, তহঁত আটাইয়ে ইয়াতেই থাক, সুৰক্ষিত থাক। মই বাৰু মাজে সময়ে ধুই পখালি তহঁতক চেনিটাইজ কৰি ৰাখিম, কিন্তু মনত ৰাখিবি ডিষ্টেঞ্চ সদায় মেইনটেইন কৰি চলিম। আৰু শুন, বাহিৰলৈ ওলালে মাস্ক পিন্ধিহে ওলাবি।